নমস্কাৰ মৰমৰ অকণিহঁত মই বৰ্ণালী শইকীয়া বাইদেৱে তোমালোকলৈ লৈ আহিছো তোমালোকৰ স্পন্দন পাঠ্যপুথিখনৰ ন নম্বৰ অধ্যায়ৰ তিনি নম্বৰ অংশটি ইতিমধ্যে আমি দুটা অংশ আলোচনা কৰিলোঁ আৰু এই অংশ দুটাত বহু কথাই শিকিলোঁ এতিয়া আহাচোন তিনি নম্বৰ অংশটো আলোচনা কৰিব কৰিও এই অংশটিত কিনো আছে চাওঁচোন আহা ভাষা অধ্যয়ন তিনি ক তোমালোকে পাঠত ৰাস্তা আৰু বস্তু এই শব্দ দুটা পাইছা এই যুক্তাক্ষৰ থকা আন কিছুমান শব্দ পঢ়ি চাওঁ আহা তোমালোকে পাঠটোত যে পঢ়ি আহিছিলা তাতে ৰাস্তা আৰু বস্তু এই শব্দ দুটা পাইছা নহয়নে এটা হল ৰাস্তা যুক্তাক্ষৰটো হল স্ত আৰু এইটো যুক্তাক্ষৰ হল স্তু নহয়নে তেনেকুৱা যুক্তাক্ষৰ থকা আৰু শব্দ আছে সেই শব্দসমূহ আমাক পঢ়িব দিছে আহাচোন পঢ়ি চাওক কি কি শব্দ আছে ৰাস্তা বস্তা বাস্তৱ বস্তু স্তপ স্তুতি প্ৰস্তুতি পাৰিবা নহয় তোমালোকে পঢ়িব এতিয়া তোমালোকেও পা পাঠ্যপুথিৰ পৰা পঢ়িবলৈ যত্ন কৰিবা তাৰ পাছত চাওঁ আহাচোন কিনো আছে লগত আন আন শব্দ লগাই নতুন শব্দ লিখো আহা এই চন্দ্ৰ আৰু ইন্দ্ৰ এই শব্দ দুটাৰ লগত আন আন শব্দ লগ লগাই এটা নতুন শব্দ গঠন কৰিব দিছে চোৱাচোন এটা উদাহৰণ দিও দিছে আমাক নহয়নে কি বাৰু চন্দ্ৰবিন্দু আৰু ইন্দ্ৰৰো এটা উদাহৰণ দিছে ইন্দ্ৰজাল এতিয়া আমাক ইয়াত নতুন দুটা শব্দ লিখিব দিছে কোৱাচোন কিনো হব মই এটা শব্দ ইয়াত লিখি দিছো তোমালোকে চোৱা মই কি লিখিছো চোৱা চন্দ্ৰমা নহয়নে তাৰ পাছত চোৱা ইন্দ্ৰজাল আৰু মই এটা নতুন শব্দ লিখিছো ইন্দ্ৰধনু এনেকুৱা ধৰণেৰে আৰু শব্দ পাবা এই শব্দ কেইটাৰ উপৰিও আৰু বেলেগ শব্দ লিখিবলৈ তোমালোকে যত্ন কৰিবাচোন তাৰ পাছত চাও আহা চাৰি নম্বৰতে চোৱা তোমালোকে তলৰ বাক্যবোৰৰ পদবোৰ সানমিহলিকৈ দিয়া আছে সেইবোৰ সঠিক ক্ৰমত সজাই বাক্য লিখা ইয়াতে কিছুমান বাক্য দি থৈছে আৰু সেই বাক্যসমূহ দি থোৱা আছে বাক্যসমূহৰ পদসমূহ ওলোটা পোলোটা কৰি দি থোৱা আছে আৰু আমাক কি কৰিছে সেই বাক্যটো শুদ্ধকৈ লিখিব দিছে এটা আমাক উদাহৰণ দিছে চোৱাচোন ঘৰলৈ ৰাস্তাৰ পৰা কি কৈছে ঘৰলৈ ৰাস্তাৰ পৰা আহিলে আটাই এই বাক্যটো শুদ্ধ হৈছে জানো নাই হোৱা গতিকে আমি শুদ্ধকৈ কেনেকৈ লিখিব লাগিব উদাহৰণত বাক্য কেইটাৰ পদ কেইটা শুদ্ধকৈ লিখিবলৈ চেষ্টা কৰো আহা দ্বিতীয়তে আছে দাঁত মাজে শুবলৈ যোৱাৰ আগত কোৱাচোন বাৰু এই পদসমূহ যদি সঠিক ক্ৰমত

শুদ্ধকৈ লিখিবলৈ হলে কেনেকুৱা ধৰণৰ বাক্য গঠন হব সি চিপৰ সলনি লাৰু পিঠা খায় গতিকে আমি ইয়াত লিখি দিম সি চিপছৰ সাৰু পিঠা তাৰ পাছতে কি আছে সি প্ৰাৰ্থনা পঢ়াৰ কৰে আগত কি হব সি পঢ়াৰ আগত প্ৰাৰ্থনা কৰে কি হব সি পঢ়াৰ আগত প্ৰাৰ্থনা কৰে তাৰ পাছতে চাওঁ আহাচোন পেট নাখাই পুৰাই সি কেতিয়াও এই পদকেইটা যদি সঠিক ৰূপত লিখো বাক্যটো তেতিয়া এনেধৰণৰ হব সি কেতিয়াও পেট পুৰাই নাখায় পাৰিবা নহয় তোমালোকে তোমালোকৰ পাঠ্যপুথিত এনেধৰণেৰে সঠিক ৰূপত লিখিবা তাৰ পাছত চাও আহাচোন এতিয়া চোৱা পাঁচ নম্বৰতে কি দিছে ভাগৰুৱা মুনীন্দ্ৰই দেৰি নকৰি শুই পৰিল পাঠত হোৱা এই বাক্যশাৰীত ভাগৰুৱা শব্দটো কেনেদৰে গঠন হৈছে চাওঁ আহা এই যে ভাগৰুৱা শব্দটো কেনেধৰণেৰে গঠন হৈছে আমাক দেখুৱাইছে চোৱা ভাগৰ যুগ ভাগৰুৱা ভাগৰ যুগ ৱা এতিয়া তেনেকুৱা ধৰণৰ আৰু কিছুমান শব্দ দিছে আৰু সেই শব্দকেইটা আমি ভাঙি দেখুৱাব লাগে আহাচোন চাওঁ কি কিনো শব্দ দিছে এইয়া চোৱা ঘৰুৱা নিথৰুৱা ভিতৰুৱা খাৰুৱা পলসুৱা আৰু এই শব্দ কেইটা আমি এইফালে ভাঙি দেখুৱাব লাগে আহাচোন আমি ভাঙি চাওঁ কেনেধৰণৰ হ'ব তোমালোকে চাই যোৱা চোৱা ঘৰুৱা ঘৰ যোগ ওৱা নহয়নে নিথৰুৱা নিথৰ যোগ ওৱা তাৰ পাছতে আছে ভিতৰুৱা ভিতৰ যোগ ওৱা খাৰুৱা সাৰ যোগ ওৱা পলসুৱা পলস যোগ ওৱা বুজি পাইছা নহয় তোমালোকে তোমালোকেও নিশ্চয় এনেধৰণেৰে ভাঙি দেখুৱাব পাৰিবা তাৰ পাছত চাও আহাচোন তলৰ বাক্যশাৰীলৈ মন কৰা ইয়াতে এশাৰি বাক্য দিছে পঢ়ি চাও আহাচোন বাক্যশাৰীত কিনো দিছে মুনীন্দ্ৰ বমডিলালৈ পাইছেনে মুনীন্দ্ৰ বমডিলালৈ আৰু ইয়াতে ভাগ কৰিছে বাওঁ আছে উদ্দেশ্য মানে আৰু গম পাইছেনে এইফালে উদ্দেশ্য আৰু এইফালে আছে বিধেয় মানে হৈ গল যিটো গম পাইছানে এতিয়া আমি এনেধৰণেৰে এই বাক্যশাৰী ভাগ কৰি উদ্দেশ্য আৰু বিধেয়ত ভাগ কৰি দেখুৱাইছে চোৱাচোন উদ্দেশ্যত কি হৈছে কোনটো শব্দ পৰিছে মুনীন্দ্ৰ এই মুনীন্দ্ৰ উদ্দেশ্যত পৰিছে আৰু বাকীসমূহ হল বিধেয় বমদিলালৈ উভতি গল তেনেকুৱা ধৰণৰ আৰু কিছুমান আছে শব্দ আমি আৰু কিছুমান বাক্য আছে সেই বাক্যসমূহৰো উদ্দেশ্য আৰু বিধেয়ক আমি বাচি উলিয়াব লাগে চাওচোন আহা কি কিনো আছে এতিয়া চোৱা তলৰ বাক্য কেইশাৰীৰ উদ্দেশ্য আৰু বিধেয় ভাগ কৰি লিখা চোৱা এক নম্বৰতে আছে ৰহিম এজন ভাল লৰা এতিয়া আমি ইয়াত উদ্দেশ্য কোনটো হব ৰহিম নহয়নে এইয়া আৰু এজন ভাল লৰা হল বিধেয় নহয় জানো তাৰ পাছতে পিছৰ বাক্যটো কি আছে দুই নম্বৰ তেওঁ কিতাপ পঢ়িছে ইয়াত উদ্দেশ্য কোনটো হব বাৰু তেওঁ আৰু বিধেয় কিতাপ পঢ়িছে তেওঁ উদ্দেশ্য কিতাপ পঢ়িছে বিধেয় তাৰ পাছতে চাওঁ আহাচোন তিনি নম্বৰতে আছে সি গান গায় ইয়াত উদ্দেশ্য কোনটো হব সি নহয়নে তাৰ পাছতে বিধেয়ক হব গান গায় তাৰ পিছৰ বাক্যটো চাওঁ আহাচোন উপাসনা তৃতীয় শ্ৰেণীৰ ছাত্ৰী উদ্দেশ্যত কোনটো হব উপাসনা নহয়নে আৰু তৃতীয় শ্ৰেণীৰ ছাত্ৰী হল বিধেয় তাৰ পাছতে চোৱা আপুনি কত থাকে আপুনিতো হ'ল উদ্দেশ্য কত থাকে বিধেয় দেখিছানে তোমালোকে এনেধৰণেৰে তোমালোকৰ পাঠ্যপুথি লিখিবা মৰমৰ অকণিহঁত এই অংশটি ইমানতে সামৰিছো আগন্তুক দিনত এটি নতুন অংশ লৈ পুনৰ আহিম ধন্যবাদ